কিমান দিন এই ডিম্বৰ ভিতৰত নিদ্ৰামগ্ন হৈ থাকিবি তোক আজি এই মুহূৰ্ততে চূৰ্ণ কৰি সকলো অসময় দূৰ একে সময়তে দুয়ো ভগ্নী গৰ্ভধাৰণ কৰিও কৰ্তৃ হল হতসহস্ৰ সন্তানৰ জননী আৰু মই গলো পুত্ৰকা পত্নীৰ অসহ্য
কিন্তু স্বামী আজি মোৰ ধৈৰ্যৰ বান্ধ ছিঙি গৈছে। তই আজি আৰু জন্ম নোহোৱা মোৰ চিৰ নিশ্চিত সন্তান। তই আৰু কিমান দিন এই ডিম্বৰ ভিতৰত নিদ্ৰামগ্ন হৈ থাকিবি? তোক আজি এই মুহূৰ্ততে চূৰ্ণ কৰি সকলো অসময় দূৰ কৰিম। হাত স্থিৰ কৰ, কঁপিছ কিয়? হাত স্থিৰ কৰ, কঁপিছ কিয়? শান্ত হোৱা দেৱী, নকৰিবা ভুল। অলপতে দূৰ হ'ব বেদনা তোমাৰ, অলপতে দূৰ হ'ব বেদনা তোমাৰ, অলপতে দূৰ হ'ব বেদনা তোমাৰ। তই মোৰ আখল ৰাজ্যৰ পৰা দূৰ হৈ যা। তোক আৰু মই এক মুহূৰ্ত লগতে ৰাখিব নোখোজো। পাৰিলো হেঁতেন মাতৃ, সৰ্বতোক কৰিব মোচা। অৰুণ নাম লৈ আহিছিলো মই, কিন্তু কি হ'ব মাতৃ, তোমাৰ আশা আকাংক্ষা সকলো চূৰ্ণ কৰি দিলা। তই মোৰ কাষলৈ হলেও তোক মই হত আখিৰেৰে বুকুত আঁকোৱালি লওঁ। মোৰ হৃদয়ৰ ধন মোৰ কাষলৈ যাবি। বাছা, মোৰ কাষলৈ তুমি মোক স্পৰ্শ নকৰিবা।
Kaya't pulokito ko'y matsitsokeray putor stepping karchundi murik kakalay nahiba Moy etya tobay putor pret tatiba At torito ako to pagini Boy aro stire takibo nuharo Right Chucky পৃথিবী কঁপিছে আকাশ অন্ধকাৰ হৈছে আহিলো জনতী নোৱাৰো থাকিব আৰু তোমাৰ কাষত বাছা বাছা মোৰ হৃদয়ৰ ধন মোক এৰি তই কলৈ যাৱ নোৱাৰো জনতী তোমাৰ পক্ষৰ সুদাপান মই কৰিব নোৱাৰো কদাপি মাতৃ বুলি সম্মাকনে জনাব পাৰো মোৰ প্ৰাণৰ পুতলা জননীৰ অপৰাধ ক্ষমা মই শিক্ষাৰ মুখৱৰ্তী হৈ তোক অপৰাধ লগালো ভৱিষ্যতৰ সুখৰ স্বপ্ন হাততে হেৰুৱাই আজি মই অনুতপ্ত এবাৰ তই মোৰ ওচৰলৈ আহ বাছা এবাৰ তই মোৰ ওচৰলৈ উপায় নাই জনতী এই কেৱল তোমাৰ ভাগ্যৰ লিখন নাকান্দিবা জনতী আচলেৰে চকুলো মোহাৰি পেলোৱা পুনৰ তুমি পুত্ৰৰ গণৰ অধিকাৰী হ'বাগৈ কিন্তু সাৱধান শিক্ষাৰ পকপৰ্তি হৈ বাছা মোৰ দৰে অকালতে জন্ম দি দিবা বাছা এতিয়া বিদায়হে মাগিলো জনতী কি কৰ বাছা মোক এৰি তই কলৈ যাৱ পুনৰ কিয় পিছতে বিকাতেৰে তৰতি কৰিছা প্লাবিত কিয় আৰু সকলোৰে গন্তব্য পথ ৰুদ্ধ কৰিছা কি কৰিম মাতৃ বাছা নিৰুপায় মই বিধাতাৰ কাৰ্যত বাধা দিবৰ আৰু শক্তি মোৰ নাই জনতী তোমাৰ এই অপৰাধৰ বাবে মই দিলো অভিশাপ কি কলি বাছা মই জননী হৈ পুত্ৰৰ অভিশাপ সহ্য কৰিম অসহ্য বাছা সহ্য কৰিবই লাগিব জনতী বন্ধুৰ মাতৃত্বৰ ওপৰত বাছা চলাই দিছা নিজেই কুটাটা বিধাতা
ঘূৰি যাবৰ আৰু সময় নাই সূৰ্যৰ তাপে দহিব লাগিছে পৃথিৱীৰ পজা যাওঁ মই সূৰ্যলোকলৈ সূৰ্যৰ তাপ নিবাৰণৰ বাবে তুমি তোমাৰ দান ঘূৰাই দিয়া তোমাৰ সেই দানে মোৰ সৰ্বনাশ কৰিছে তোমাৰ দানৰ কোনো প্ৰয়োজন নাই